টিকটকাৰসকলৰ কাৰণে খুব এটা বেয়া খবৰ। অলৰেডি আপোনালোকে গম পাইছে, আমিও গম পাইছোঁ যে টিকটক সমগ্ৰ ভাৰতবৰ্ষত বেণ্ড হৈ গ'ল। এতিয়া কথাটো হৈছে কি যে বহুতে ধৰক কিছুমান টিকটকাৰক মানে কেনেকুৱা ট্ৰল টাইপ দি আছে, ঠিক আছে। মই ইয়াত কোনো টিকটকাৰকক ছাপৰ্ট কৰা নাই, কোনো ইউটিউবাৰকক ছাপৰ্ট কৰা নাই। যিটো ৰিয়েলিষ্টিক কথা, সেইটো কথা কোৱাৰ কাৰণে মই যত্ন কৰিছোঁ। এতিয়া প্ৰথম কথা হৈছে, কিছুমান টিকটকাৰক নানা ধৰণে মানে ট্ৰল দি থকা হৈছে যে টিকটক টিকটকটো বেণ্ড হৈ গেয়া, আমি তুম লোক ক্যা কৰোগে, ক্যা হোগা, ক্যা নেই হোগা, এনেকুৱা এনেকুৱা মানে আলটু ফাল্টু তাৰমানে কথা কিছুমান। গতিকে ইয়াত বাৰু ঠিক আছে যে আমাৰ ভাৰতবৰ্ষৰ ছিকিউৰিটিৰ কাৰণে, আমাৰ ভাৰতবৰ্ষৰ ছিকিউৰিটিৰ কাৰণে ছিকিউৰিটি ব্যৱস্থাটো যাতে লীক নহয় সেইকাৰণে টিকটকটো বেণ্ড কৰি দিয়া হৈছে। গতিকে আমি সমগ্ৰ ভাৰতবৰ্ষৰ চৰকাৰৰ লগত আছোঁ, ভাৰতবাসীৰ লগত আছোঁ, যাতে আমাৰ ভাৰতবৰ্ষৰ কোনো প্ৰকাৰে এটা এপছৰ জৰিয়তে আমাৰ কোনো প্ৰকাৰৰ যাতে অনিষ্ট নহয় এনেকুৱা টিকটকৰ নিচিনা এপছৰ কাৰণে। আৰু টিকটক বুলিয়ে নহয়, টোটেল 59টা এপছ ভাৰতবৰ্ষই বা ভাৰত চৰকাৰে বেন কৰিলে। এতিয়া কথাটো হৈছে কি, এই যে বেন কৰিলে, ঠিক আছে, এইটো বেন কৰিলে আমাৰ ছিকিউৰিটিটো ভালে থকাৰ কাৰণে বেন কৰিলে, মানি লৈছোঁ। কিন্তু ইয়াত কথাটো এনেকুৱা যে আমি ইয়াৰ পৰা কি শিকিব পাৰোঁ? আমি ইয়াৰ পৰা এইটোৱে শিকিব পাৰোঁ যে আপুনি টিকটক কৰক, আপুনি ইউটিউব কৰক, বা আপুনি যিকোনো ছ'চিয়েল মিডিয়া প্লেটফৰ্মৰ এপছত আপুনি কাম কৰক, আপুনি ভিডিঅ' দিয়ে যি দিয়ে দি থাকক, কিন্তু এইবিলাক বস্তু কেতিয়াও আপোনাৰ পাৰ্মানেণ্ট হ'ব নোৱাৰে। আজিৰ তাৰিখত বহুতো ল'ৰা ছোৱালী এনেকুৱা আছে, পঢ়া শুনা বাদ দি কেৱল টিকটকত ভিডিঅ' বনাই থাকে গোটেই দিনটোত, এনেকুৱাও আছে। বা কিছুমান এনেকুৱা আছে যে ইউটিউবতে এনিটাইম লাগি থাকে ননষ্টপ, কিছুমান এনেকুৱা আছে এনিটাইম ফেচবুকতে লাগি থাকে, ঠিক আছে। এইটো প্ৰচেছ বেয়া, সদায় নিজৰ পঢ়া শুনাটো আগত, প্ৰাইমাৰী হৈছে পঢ়া শুনা। যদি আপোনাৰ পঢ়া শুনা কমপ্লিট হৈছে, তাৰপিছত এটা ভাল যদি চাকৰি কৰে চাকৰি এটা কৰক, বা ভাল যদি কিবা বিজনেছত আগবাঢ়িবলগীয়া আছে বিজনেছ কৰক। কিন্তু এনেকুৱা ধৰণৰ কিছুমান ছ'চিয়েল মিডিয়াত চব বাদ দি কেৱল ছ'চিয়েল মিডিয়াই কৰিম, টিকটক কৰিম, ইউটিউব কৰিম, এইবিলাক যদি কৰি থাকে, তেতিয়াহ'লে আজি চাওক, আজি আপুনি টিকটকাৰবিলাকৰ অৱস্থা চাওক, যিবিলাক টিকটকাৰে কষ্ট কৰি কৰি এটা এটা ফলোৱাৰ বনাই কিমান মিলিয়ন বিলিয়ন ফলোৱাৰ্ছ বনাইছিলে, ক'ত গ'ল তেখেতসকলৰ আজি ভেলু? আপোনালোকে নিজে ভাবকচোন, ক'ত গ'ল তেখেতসকলৰ ভেলু? এটা এটা ফলোৱাৰ গটাওঁতে, এটা এটা ফলোৱাৰ গটাওঁতে কিমান দিন সময় লাগে? তাৰপিছত মিলিয়ন বিলিয়ন লাখ ছাবস্ক্রাইবার লওয়ার পিছত আজি সেইবিলাক টিকটকারর কোনো নাম গুন্ধই নাই। এতিয়া আপনি টিকটক যদি এপসটো খুলে, তেতিয়ালে টিকটক এটক ভিডিওই নাই, যেহেতু টিকটক বেন্ড হয়ে গেল। গতিকে এইটোয়ে কথা আপুনি শিকিব পারে, বা মই এই ভিডিওটো এইটোর কারণে বনালো, আমার যিখিনি ইয়ং স্টার আছে, যিখিনি ইয়ং লড়া ছোৱালী উঠি অহা লড়া ছোৱালী আছে, তেখেতসকলক মই বাৰম্বাৰ হাত জোৰ কৰি প্ৰাৰ্থনা কৰিছোঁ, এইবিলাক ছ'চিয়েল মিডিয়াত ইমান আপোনালোকে এক্টিভ নহ'ব। ইউটিউবতো মই কৈছোঁ, ইউটিউবত আপোনালোকে ভিডিঅ' দি ভাল পায়, ভিডিঅ' দি যাওক। ইয়াত ইমান চিনচিয়াৰ নহ'ব যে ইউটিউবতে এনিটাইম ভিডিঅ' দি থাকিম, সেইটো কথা নহয়। সেনেকুৱা যদি কৰে, তেতিয়াহ'লে কিন্তু এনেকুৱা টাইপ অৱস্থা হৈ যাব পাৰে। এইবিলাক হৈছে এপছ, এইবিলাক আজি আছে কালি নাই। আমি জানো ভাবিছিলোঁ যে টিকটক এদিন এনেকৈ বেণ্ড হ'ব বুলি, কোনে ভবা নাছিলে, কিন্তু আজিৰ তাৰিখত টিকটক বেণ্ড হৈ গ'ল। কালিৰ তাৰিখত কোনে গম পায় কোনটো ছ'চিয়েল মিডিয়া এপছ আৰু বেণ্ড হৈ যায়? তাত আপোনালোকে ইমান কষ্ট কৰি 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 ভিডিঅ'বিলাক দি থাকে, বা হঠাৎ কেতিয়াবা বেণ্ড হৈ যায়, আপোনাৰ চেলিব্ৰিটি ক'ত গ'ল, আপোনাৰ ষ্টাৰডম ক'ত গ'ল, আপোনাৰ ফলোৱাৰ ক'ত গ'ল, সবচে। কিন্তু তাৰ মাজতে মই এটা কথা কৈছোঁ, একো নাই, টিকটকটো বেণ্ড হৈছে, ভাৰত চৰকাৰে বেণ্ড কৰিছে, আমি এইটো বস্তু মানি ল'ব লাগিব, বা ঠিক আছে, যিহেতু চাইনাৰ আমাৰ যিটো সংঘৰ্ষ হৈ আছে, চাইনা আৰু ইণ্ডিয়াৰ মাজত যিটো সংঘৰ্ষ হৈ আছে, আৰু আমি গম পাইছোঁ অলৰেডি ছিকিউৰিটিৰ অৰ্থে, মানে ভাৰতৰ প্ৰত্যেকজন নাগৰিকৰ ছিকিউৰিটি ৰক্ষাৰ অৰ্থে ভাৰত চৰকাৰে এইটো টিকটকটো বেণ্ড কৰিছে, আমি আদৰণি জনাইছোঁ। আৰু মই এটা কথা কৈছোঁ, যিখিনি ভাল ক্ৰিয়েটৰ আছিল টিকটকত, তেওঁলোক এতিয়া ইমান বৰ বেছি ডিপ্ৰেশ্যনত যাব নালাগে। তেওঁলোকে ধুনীয়া কৰি আজিকালি বহুত প্লেটফৰ্ম আছে, ফেচবুক আছে, ইনষ্টাগ্ৰাম আছে, ইউটিউব আছে, তাতে তেখেতসকলৰ যিহেতু এটা ফেচ ভেলু হৈছে, ঠিক আছে, তেখেতসকলৰ এটা ফেচ ভেলু হৈছে, তেখেতসকলক মানুহে চিনি পায়। বৰ্তমান ছ'চিয়েল মিডিয়া খোলাৰ লগে লগে তেখেতসকলক দেখা পাইছিল, টিকটক খোলাৰ লগে লগে। গতিকে আজিৰ তাৰিখত তেখেতসকলে য'তে কি ভিডিঅ' নিদিয়ক কিয়, তেখেতসকলৰ যিখিনি ফলোৱাৰৰ যিখিনি পৰিয়াল, সেইখিনি পৰিয়াল তেখেতসকলে যিকোনো এখন প্লেটফৰ্মত বনাব পাৰে বুলি মই
আশা কৰিছোঁ ডিপ্ৰেশ্যনত নাযাব। আৰু এইটো যিটো ট্ৰলিঙৰ চিষ্টেম হৈ আছে এতিয়া, মই ইয়াত কাকো ছাপোৰ্ট কৰা নাই, ইউটিউবাৰকো কোৱা নাই, টিকটকাৰবিলাকক কোৱা নাই। কিছুমান ইউটিউবাৰে ধৰা হিন্দী লেভেলতে হওক বা আমাৰ হিন্দী লেভেলৰে মই বহুতখিনি ভিডিঅ' চাইছোঁ, তাতে বহুতখিনি ট্ৰলিং দিয়া দি চিষ্টেম হৈ আছে, যে যে টিকটকক মানে কি ট্ৰল দিয়ে, কিছুমান টিকটকাৰক ট্ৰল দি আছে। ট্ৰল দিয়া কথা নহয় এইটো, ঠিক আছে? গতিকে প্ৰত্যেকজন টিকটকাৰে হওক, প্ৰত্যেকজন ইউটিউবাৰে হওক, খুব কষ্ট কৰি ভিডিঅ' দিয়ে, খুব কষ্ট কৰি ভিডিঅ'ৰ ছাবস্ক্ৰাইবাৰ বাঢ়ে, ফলোৱাৰ বাঢ়ে। তাতে আমি আজি তেখেতসকলে বাৰু কিছুমান টিকটকত ফকটীয়া কণ্টেণ্ট আছে, মই কোৱা নাই যে টিকটকত ফকটীয়া কণ্টেণ্ট নাই, সেনেকুৱা ইউটিউবতো আমাৰ ফকটীয়া কণ্টেণ্ট আছে। গতিকে কিছুমানে ভাল ভাল কাম কৰি আছে, ইউটিউবতো খুব ধুনীয়া কাম কৰি আছে, টিকটকতো কিছুমানে খুব ধুনীয়া ধুনীয়া কাম কৰি আছে। 30 ছেকেণ্ডৰ ভিতৰত, 15 ছেকেণ্ডৰ ভিতৰত, 1 মিনিটৰ ভিতৰত খুব ধুনীয়া ধুনীয়া কিছুমানে মটিভেশ্যনো দি আছে। 1 মিনিটৰ ভিতৰত, 30 ছেকেণ্ডৰ ভিতৰত টিকটকত বহুতে কিছুমান খুব ধুনীয়া নিজৰ ক্ৰিয়েটিভিটি দেখায়ো আছিল। গতিকে এইটোৱে কথা, ট্ৰলিং দিয়া বাদ দিয়ক, সকলো আমি ইণ্ডিয়ান হয়, সকলো আমি মিলিজুলি থাকিব লাগে। আৰু নেক্সট কথা হৈছে, ডিপ্ৰেশ্যনত যাব নালাগে টিকটকাৰসকল। বহুতো প্লেটফৰ্ম আছে, ইনষ্টাগ্ৰামতো 30 ছেকেণ্ডৰ ভিডিঅ' দিব পাৰি, 1 মিনিটৰ ভিডিঅ' দিব পাৰি, তাতেও দিয়ক। আৰু যিহেতু আপোনালোকৰ ফেচ ভেলু এটা হৈ গৈছে, ইমান টেনশ্যন ল'ব নালাগে। কিন্তু মইতো দুখ প্ৰকাশ কৰিছোঁ, কাৰণ বহুতো ফলোৱাৰ লোৱাৰ কাৰণে বহুত কষ্ট কৰিব লাগে, ভিডিঅ' বনাব লাগে। আৰু এইটোৱে কথা আমি শিকিলোঁ যে যিকোনো ছ'চিয়েল মিডিয়া প্লেটফৰ্মত কেতিয়াও ছিৰিয়াছ বৰ বেছি হ'ব নালাগে। প্ৰাইমাৰী কাম যিটো পঢ়া শুনা, পঢ়া শুনা কমপ্লিট হোৱাৰ পিছত চাকৰি কৰিব লাগে, বিজনেছ কৰিব লাগে, সেইটো প্ৰথম কাম। তাৰপিছত এই টিকটক কৰা, ফেচবুক কৰা, ইউটিউব কৰা আৰু কিবা ইনষ্টাগ্ৰাম কৰা, যি কৰা, তাৰপিছতে এইটো কাম। গতিকে এইখিনিয়ে কথা, ধন্যবাদ। ই কাকো ইয়াত ছাপোৰ্ট কৰি কোৱা নাই, জাষ্ট এই টিকটক ব্ৰেণ্ডটোৰ পৰা আমি কি শিকিলোঁ, শিকিব পাৰিলোঁ টিকটক ব্ৰেণ্ডৰ পৰা। আৰু খুব এটা ভাৰতবৰ্ষৰ খুব এটা ভাল পদক্ষেপ, যাতে আমাৰ দেশৰ স্বাৰ্থ ৰক্ষাৰ কাৰণে, প্ৰত্যেকজন নাগৰিকৰ সুৰক্ষা ৰক্ষাৰ কাৰণে ভাৰতবৰ্ষৰ চৰকাৰে টিকটকৰ লগতে টোটেল 59টা এপছ বেন কৰা। গতিকে মোৰ বিৰাটে ভাল লাগিছে এইখিনিয়ে কথা। ধন্যবাদ। জয় আই অসম।